জনাব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ। নিজৰ হাতেৰে অতি কষ্ট কৰি জন্ম দিয়া ৰাজনৈতিক দল আম আদমী পাৰ্টিক লৈ এবাৰ অৰবিন্দ কেজৰিৱালে এবাৰ এক ভয়ংকৰ ভৱিষ্যতবাণী কৰিছে। আৰু কি ভৱিষ্যতবাণী কৰিছে এবাৰ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে আমি জনাব বিচাৰিছো ফুল প্ৰেছ মাধ্যমেৰে। আমি জনাব বিচাৰিছো এই মুহূৰ্তত এটা বিশেষ খবৰ। আপৰ বিৰুদ্ধে অপাৰেচন ঝাৰু মোদী চৰকাৰত এজন এজনকৈ আপৰ সকলো ডাঙৰ নেতাক গ্ৰেপ্তাৰ কৰিব ইডিয়ে। আপৰ সকলো বেংক একাউণ্ট জব্দ কৰা হ'ব। আম আদমী পাৰ্টিৰ সকলো বেংক একাউণ্ট জব্দ কৰা হ'ব। নিৰ্বাচনৰ পাছতে বিপদ বাঢ়িব আম আদমী পাৰ্টিৰ। নিৰ্বাচনৰ পাছতেই শেষ কৰাৰ ভয়ংকৰ ষড়যন্ত্ৰ। আপৰ কাৰ্যালয়ো খালী কৰিব বুলি ইডিয়ে ইতিমধ্যে মন্তব্য কৰিছে। কাৰ্যালয় খালী কৰি ৰাস্তালৈ অনা হ'ব আপৰ নেতাকৰ্মীক। আম আদমী পাৰ্টিৰ নেতাকৰ্মীক ৰাস্তালৈ নিয়া হ'ব। মুখ্যমন্ত্ৰী কেজৰিৱালৰ চাঞ্চল্যকৰ ভৱিষ্যতবাণী এবাৰ দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ভৱিষ্যতবাণী কৰিছে। আপক সম্পূৰ্ণৰূপে শেষ কৰি দিয়াৰ ষড়যন্ত্ৰ ৰচিছে বুলি দাবী কৰিছে কেজৰিৱালে। এবাৰ আপৰ বিৰুদ্ধে অপাৰেচন ঝাৰু মোদী চৰকাৰত। আৰু মোদী চৰকাৰে আপক লৈ কি কি তেওঁলোকে গভীৰ ষড়যন্ত্ৰ ৰচিছে ইয়াক লৈ ভৱিষ্যতবাণী কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। এজন এজনকৈ আপৰ সকলো ডাঙৰ নেতাক গ্ৰেপ্তাৰ কৰিব ইডিয়ে। আপৰ সকলো বেংক একাউণ্ট জব্দ কৰা হ'ব। নিৰ্বাচনৰ পাছতে বিপদ বাঢ়িব আম আদমী পাৰ্টিৰ। লোকসভা নিৰ্বাচন শেষ হোৱাৰ পাছত বিপদ বাঢ়িব আম আদমী পাৰ্টিৰ। নিৰ্বাচনৰ পাছতে আপক শেষ কৰাৰ গভীৰ ষড়যন্ত্ৰ বিজেপি চৰকাৰৰ। আপৰ কাৰ্যালয়ো খালী কৰিব ইডিয়ে। কাৰ্যালয় খালী কৰি ৰাস্তালৈ অনা হ'ব আপৰ সকলো নেতা কৰ্মী সদস্যক। ৰাস্তালৈ আনিব মুখ্যমন্ত্ৰী কেজৰিৱাল, অৰবিন্দ কেজৰিৱালৰ চাঞ্চল্যকৰ ভৱিষ্যতবাণী। আৰু কেজৰিৱালে জন্ম দিয়ে এই আম আদমী পাৰ্টিক লৈ ইতিমধ্যে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এক ভৱিষ্যতবাণী কৰিছে। আৰু এই ভৱিষ্যতবাণী অনুসৰি বিজেপিয়ে শেষ কৰাৰ গভীৰ ষড়যন্ত্ৰ কৰিছে আপক। আপক ঝাৰু মৰাৰ গভীৰ ষড়যন্ত্ৰ। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে নিজ হাতেৰে গঠন কৰা, জন্ম দিয়া এই আম আদমী পাৰ্টিক লৈ কি কি ভৱিষ্যতবাণী কৰিলে আমি এবাৰ আপোনালোকক জনাব বিচাৰিছোঁ তেখেতৰ ভাষণৰ সেই কিয়দংশ। इसके पहले कि आम आदमी पार्टी बीजेपी के लिए चुनौती बने, बड़ी बने, उसको यहीं पे कुचल देना जरूरी है। उसके लिए उन्होंने ऑपरेशन झाड़ू चालू किया है। इस ऑपरेशन झाड़ू के तहत आम आदमी पार्टी के बड़े नेताओं को गिरफ्तार किया जा रहा है। आने वाले समय में आम आदमी पार्टी के बैंक अकाउंट्स को सीज किया जाएगा। ईडी का वकील ऑलरेडी कोर्ट में यह बयान दे चुका है कि चुनाव के तुरंत बाद आम आदमी पार्टी के बैंक अकाउंट सीज किए जाएंगे। ये मैं अपनी मर्जी से नहीं बोल रहा, उन्होंने कहा अभी सीज करने थे लेकिन अभी हम इनके सीज करेंगे तो इनको सिंपथी मिलेगी। तो चुनाव के बाद वो आम आदमी पार्टी के बैंक अकाउंट सीज करेंगे और आम आदमी पार्टी को दफ्तर खाली करा के आम आदमी पार्टी को सड़क पर लाया जाएगा। ये तीन प्लान इन्होंने बनाए हैं, हमारे नेताओं को गिरफ्तार करने का, हमारे बैंक अकाउंट सीज करने का, हमारे दफ्तर को खाली कराने का। उन्हें लगता है कि वो इस तरह से आम आदमी पार्टी को खत्म कर देंगे। उन्हें लगता है कि वो इस तरह से आम आदमी पार्टी का विनाश कर देंगे। मैं उन्हें कहना चाहता हूं कि ये आम आदमी पार्टी चंद लोगों की पार्टी नहीं है, ये आम आदमी पार्टी 140 करोड़ लोगों के सपनों की पार्टी है।